নমস্কাৰ বন্ধুসকল মই হীৰেণ আজি এই ভিডিঅ'ৰ উদ্দেশ্য হৈছে এই দুহেজাৰ চৌব্বিছ বৰ্ষৰ জুলাই মাহটোত মীনৰাশি ব্যক্তিসকলৰ কেনেদৰে ফলাফল লাভ কৰিব তাৰে সম্পূৰ্ণ ফলাফল আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে আগবঢ়াইছোঁ প্ৰথমে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব যাতে মোৰ পিছৰ ভিডিঅ'বিলাক আপোনালোকে সহজে লাভ কৰিব পাৰে যাতে মোৰ পিছৰ ভিডিঅ'বিলাক আপোনালোকে সহজে লাভ কৰিব পাৰে লগতে মোৰ ভিডিঅ' যদি ভাল লাগে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব কমেণ্ট কৰি আপোনালোকৰ মনোভাৱ প্ৰকাশ কৰিব এতিয়া হওক মূল বিষয়ালৈ মীন ৰাখি ব্যক্তিসকলৰ এই জুলাই মাহটোত এওঁলোকৰ পাৰিবাৰিক জীৱনৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহে আপোনাৰ পৰিয়ালত নতুন সুখ কঢ়িয়াই আনিব আৰু সকলো সদস্যই ইজনে ইজনৰ প্ৰতি আৱেগিক হৈ পৰিব আপোনাৰ ভাই ভনীৰ প্ৰতি আপোনাৰ মৰম বৃদ্ধি হ'ব আৰু আপুনি তেওঁলোকৰ বাবে বিশেষ কিবা এটা কৰিবলৈ চেষ্টা কৰিব আপোনাৰ মা দেউতাক আপোনাৰ লগত সুখী হ'ব আৰু তেওঁলোকৰ আশীৰ্বাদ আপোনাৰ ওপৰত থাকিব ঘৰত কোনো আত্মীয় বিয়া হোৱাৰ সম্ভাৱনাও আছে যাৰ বাবে ঘৰখনত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ব যদি আপোনাৰ কোনো পুৰণি মাটি আছে তেন্তে বিক্ৰী কৰাৰ কথাও ভাবিব পাৰে ব্যৱসায় আৰু চাকৰিৰ ক্ষেত্ৰত এনেধৰণৰ ব্যৱসায়ীসকলে এই মাহত অলপ সাৱধান হোৱাটো অতি প্ৰয়োজন হ'ব কাৰণ সত্ৰৰ পৰা আপুনি লোকচানৰ সন্মুখীন হ'ব পাৰে আপুনি আন ব্যৱসায়ীৰ পৰা প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব যিয়ে আপোনাৰ ব্যৱসায়ক পৰোক্ষভাৱে প্ৰভাৱ পেলাব পাৰে এনে পৰিস্থিতিত বুদ্ধি আৰু ধৈৰ্য ব্যৱহাৰ কৰক আৰু অপ্ৰয়োজনীয় কাজিয়াত লিপ্ত নহ'ব চৰকাৰী খণ্ডত কাম কৰা ব্যক্তিসকলে তেওঁলোকে সহকৰ্মীৰ পৰা সম্পূৰ্ণ সমৰ্থন লাভ কৰিব আৰু সকলো কামত সন্তুষ্ট যেন দেখা যাব ব্যক্তিগত খণ্ডত কাম কৰা ব্যক্তিসকলে নিজৰ কামৰ প্ৰতি আগ্ৰহ কম অনুভৱ কৰিব আৰু কৰ্মক্ষেত্ৰত বহু প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পাৰে এনে পৰিস্থিতিত মনটোক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰক নিজৰ এশ শতাংশ সময় দিবলৈ চেষ্টা কৰক শিক্ষা আৰু কেৰিয়াৰ ক্ষেত্ৰত এনেধৰণৰ স্কুলত পঢ়া ছাত্ৰ ছাত্ৰীসকলে সহপ্ৰাঠীৰ পৰা সহায় লাভ কৰিব আৰু পঢ়া শুনাত মনোনিৱেশ কৰিব এই মাহত উচ্চ শিক্ষা গ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীসকলে নিজৰ গুরুত্ব নতুন নতুন কথা শিকিব নিজৰ ভৱিষ্যত উজ্জ্বল কৰি তোলাত সহায় হব আপোনাৰ আপনার অনুসৰি যিকোনো বিষয়টো বাছি লওক আৰু তাৰ ওপৰত ভালদৰে কাম কর পৰীক্ষাৰ বাবে প্ৰস্তুতি চলা ছাত্ৰ ছাত্ৰীসকলে নিজৰ জীৱনত নতুন মাত্রা প্ৰতিষ্ঠা করে নিজাকৈ লক্ষ্য নির্ধারণ করব যে ভবিষ্যতে সহায়গুলি প্রমাণিত হব প্রেম ক্ষেত্রে এনে ধরনের এই মাহটা বিবাহিত বাবে উপভোগ্য হব আর পত্নীরপরা কিছুক্ষণ আকর্ষণীয় উপহার লাভ করার সম্ভাবনা দেখা গৈছে এনে পরিস্থিতি দুইজনে ইজনে সিজনক লৈ চিন্তিত হব আর চিন্তা করব আৰু ভৱিষ্যতৰ পৰিকল্পনাও কৰিব পাৰে প্ৰেমৰ সম্পৰ্কত থকা ব্যক্তিসকলে নিজৰ সংগীৰ সৈতে কিছুমান স্মৰণীয় অভিজ্ঞতা লাভ কৰিব যিবোৰ তেওঁলোকৰ লগত আজীৱন থাকিব বিবাহৰ বাবে অপেক্ষা কৰা ব্যক্তিসকলে হয়তো এই মাহত ক'ৰবাৰ পৰা খুবেই ভাল প্ৰস্তাৱ পোৱাৰ সম্ভাৱনা আছে আৰু শুভলক্ষণ দেখাও গৈছে আৰু ইয়াৰ বাবে তেওঁলোকৰ আশীৰ্বাদ হৈ থাকিব এনে পৰিস্থিতিত যিকোনো সিদ্ধান্ত লোৱাৰ আগতে ভালদৰে চিন্তা কৰাও স্বাস্থ্যৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহত আপুনি পেটৰ লগত জড়িত কিছুমান ৰোগত ভুগিব পাৰে যিবোৰ অতি সোনকালে আৰোগ্য হ'ব শাৰীৰিকভাৱে আপোনাৰ কোনো গুৰুত্বৰ সমস্যা নহ'ব আৰু আপুনি পূৰ্বতকৈ সুস্থ অনুভৱ কৰিব যদি আপোনাৰ হাফানিৰ সমস্যা আছে তেন্তে নিজৰ বিষয়ে বিশেষ যত্ন লওক আৰু সদায় লগত ইনহেলাৰ এটা ৰাখিবলৈ চেষ্টা কৰক আপুনি মানসিকভাৱে সুস্থ হৈ থাকিব আৰু আপোনাৰ বুদ্ধিমত্তাও বৃদ্ধি পাব এই মাহটোৱে আপোনাক ইতিবাচক শক্তিৰে ভৰাই তুলিব আৰু নতুন ধাৰণা আপোনাৰ মনত প্ৰৱেশ কৰিব আপোনাৰ এই মাহত শুভ সংখ্যা হিচাপে এক আৰু শুভ ৰং হিচাপে আপুনি মাহত বাদামী ৰং ব্যৱহাৰ কৰিব পাৰে এই আছিল মীনৰাশি ব্যক্তিসকলৰ এই জুলাই মাহটোৰ সম্পূৰ্ণ ফলাফল পুনৰ লগ পাম অন্য এটা ভিতৰত আজিলৈ ধন্যবাদ